হুজাই দবকাত ছাত্র ছাত্রীর জলপানিক লৈ AIUDFৰ মুখ্য কার্যালয়ত উত্তেজনাময় পরিস্থিতি। বৰপেটাৰ প্ৰাক্তন সাংসদ সিৰাজ উদ্দিন আজমলৰ সন্মুখত AIUDF মুৰ্দাবাদ ধ্বনিত উত্তাল দবকা। জলপানীৰ ধনৰ পৰা বঞ্চিত হোৱা একাংশ ছাত্ৰ ছাত্ৰীয়ে সাংসদগৰাকীৰ ওচৰলৈ লৈ আহিছিল অভিযোগ। অভিযোগ লৈ অহা ছাত্ৰ ছাত্ৰীক যমুনামুখ সমষ্টিৰ বিধায়ক আব্দুর রহিম আজমলৰ নমিনীয়ে দুৰ্ব্যৱহাৰ কৰাৰ গুৰুতৰ অভিযোগ তুলিছে ছাত্ৰ ছাত্ৰীয়ে। নমিনী মহম্মদ আলিয়ে ছাত্ৰ ছাত্ৰীক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ তুলি ছাত্ৰ ছাত্ৰীয়ে AIUDFৰ কাৰ্যালয়ত সৃষ্টি কৰে এক উত্তপ্ত পৰিস্থিতি। ইয়াত আহিছোঁ, আহি পেলাই আমাৰ AIUDF দলৰ মানে যিসকল MLA আছে, MLAৰ যিসকলে স্কলাৰশ্বিপটো পোৱা নাই, মানে কিছুমান ছাত্ৰ ছাত্ৰী আছে বাদ পৰি গৈছে। সিহঁতে বাদ পৰি যোৱাৰ কাৰণটো হ'ল যে ইয়াত আহি পেলাই কোনো মানে গুৰুত্ব নাপায়, গুৰুত্ব নোপোৱাত সিহঁতে ঘূৰি যায়গৈ। আমাৰ মানে আজি আমি আহিছোঁ মৌলানা সিৰাজুদ্দিন আজমল চাহাব, আমি মৌলানা সিৰাজুদ্দিন আজমল চাহাবৰ লগত কণ্টেক্ট কৰি ইয়াত আহিছোঁ। আহি পেলাই আমি তেখেতৰ লগত ইয়াত মিটিং কৰিছোঁ। এতিয়া আমি ভাবিছোঁ যে তেখেতৰ লগত আমি নামাজ পঢ়িম, কিন্তু নামাজ পঢ়িবলৈ যেতিয়া আমি সোমাইছোঁ AIUDFৰ দলত কিছুমান মহম্মদ আলী, কিছুমান দলাল আৰু মহম্মদ আলী আমাক ঠেলাই, গুলজাৰ আৰু গুলজাৰ নামৰ কিবা কিবা এজন ব্যক্তি আছিলে, সেইসকলে আমাক ঠেলাই দেখাই পেলাই তলত নামাই দিছে। আমি নিজৰ ঘৰত ভাত খাই আছোঁ, সিহঁতৰ দলালি কৰি ভাত খাই আহিছোঁ, ভাত খাই আমি নিজৰ ঘৰত ভাত খাওঁ, নিজৰ দেউতাকৰ বা পুতেকৰ ভাত খাওঁ, কিন্তু সিহঁতে দলালি কৰি ভাত খায়। সিহঁতৰ নিচিনা আমি দিছোঁ তেখেতক দ্বিতীয়বাৰ যদি আমি এনেকুৱা ব্যৱস্থা পাওঁ, আমি তেখেতক এনেকুৱা আমি ছাত্ৰ, গতিকে আমি তেখেতক সন্মান দি পেলাই তেখেতক মানে আমি একো কৰা নাই, কিন্তু দ্বিতীয়বাৰ যদি এনেকুৱা কৰে তেখেতক আমি তেখেতক যাৰ পৰা নামাই পেলাই চেঁচৰাই চেঁচৰাই ৰাস্তাইদি আমি লৈ যাম, চেণ্ডেলেৰে আমি তেখেতক মাৰি। হোজাইৰ পৰা হেলাল আহমেদৰ ৰিপৰ্ট, অসম টুডে'।